Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 4 ৰ উদাহৰণ 3, 4 আৰু 5 এই তিনিটা উদাহৰণ এই ভিডিওটোতে কৰাম আৰু সোয়া ইয়াৰ আগৰ ভিডিওবোৰত মই এই চ্যাপ্টাৰৰ যিমানটা এক্সাৰসাইজ কোৱেশ্চন আছে সকলো কেইটা কৰাই দি দিছো আৰু বাকি উদাহৰণ কেইটাও কৰাই দি দিছো যিকেইটা লিংক মই ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম তোমালোকে চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো প্ৰথমতে উদাহৰণ 3 সোয়া কোৱেশ্চনে কি কৈছে উৎপাদক পদ্ধতিৰে 2x square minus 5x plus 3 equal 0 সমীকৰণটোৰ মূল উলিওৱা সোয়া এই কোৱেশ্চনটো সোয়া উৎপাদক পদ্ধতিত কৰিব লাগে আৰু বেলেগ কোনো পদ্ধতিত কৰিলে নহব সেই কাৰণে আমি উৎপাদক পদ্ধতিতে এই সমীকৰণটোৰ মূল দুটা উলাম সোয়া এই উৎপাদক পদ্ধতি যেটো এই পদ্ধতিৰে আমি বহুত কেইটা অংক ইতিমধ্যে কৰি আহি গৈছো বিভিন্ন চ্যাপ্টাৰ 2 ত আছে চ্যাপ্টাৰ 4 ত আছে 3 ত আছে সেইকেইটা তোমালোকে চাই লবা সেই চ্যাপ্টাৰ কেইটাৰো লিংক মই ভিডিও ডেসক্ৰিপচনত দি দিম এতিয়া সোয়া উৎপাদক পদ্ধতি হৈছে মধ্যপদ বিশ্লেষণ পদ্ধতি মানে মধ্যপদটো ভাঙিব ফাৰ্স্ট আৰু লাষ্টৰটোৱে হেল্প কেনেকুৱা কৰিব সোয়া প্ৰথমতে এই দুইটা আমি পূৰণ কৰি লম ফাৰ্স্ট আৰু লাষ্ট পূৰণ কৰিলে কি হ'ব সোয়া 2 3 জাৰ 6 হ'ব আৰু লগতে x স্কয়াৰ আছে x স্কয়াৰ মানে 2x স্কয়াৰ আৰু 3 পূৰণ কৰি আমি পাইছো 6x স্কয়াৰ এতিয়া আমি 6 ৰ উৎপাদক কেইটা লম সোয়া মৌলিক উৎপাদক 2 এৰে 6 ত 3 বাৰ যায় এতিয়া মই এই 2 আৰু 3 ৰে এনেকুৱা বনাব লাগিব যাতে পূৰণ কৰিলে প্লাসৰ 6x স্কয়াৰ আহে আৰু ক্যালকুলেট কৰিলে প্লাস মাইনাস কৰিলে মাইনাসৰ 5x আহে তেনেহলে দেখিছো সোয়া দুইটা যদি মাল্টিপ্লাই কৰি প্লাসৰ সংখ্যা আহিব লাগে তেনেহলে সোয়া হয় দুইটাক প্লাসত ৰাখিব লাগিব নহলে দুইটাক মাইনাসত ৰাখিব লাগিব আৰু ইয়াতে সোয়া ক্যালকুলেট কৰি আমি পাব লাগে মাইনাসৰ 5 তেনেহলে এটা কাম কৰিম দুইটাক মাইনাসৰ ৰাখিম এটাক মাইনাসৰ 2x এটাক মাইনাসৰ 3x সো এনেকুৱা ৰাখিলে দুইটা আমাৰ হৈ যায় দেখা কেনেকুৱা মাইনাসে মাইনাসে প্লাস 2 3 জাৰ 6xx x স্কয়াৰ মানে এই দুইটা পূৰণ কৰিলে প্লাসৰ 6x স্কয়াৰ আহে এতিয়া সো এইটো হয় নেকি মাইনাসৰ 2x আৰু মাইনাসৰ 3x এ মিলি প্লাই মাইনাসৰ 5x সো এইটো হৈছে নহয় মানে ইয়াকে আমি এই মিডিলত লিখিব পাৰিম সো পূৰণ কৰিলে এই দুইটা পূৰণ কৰি যিমান হৈছে হিমানে হয় আৰু আমি এড কৰিলে মাইনাসৰ 5x হয় তেনেহলে আমি ইয়াকে মাইনাসৰ 5 ৰ ঠাইত ৰিপ্লেস কৰি দিম সোয়া এটো যেনেকুৱা আছে তেনেকুৱা থাকিব আৰু মাইনাস 5x ৰ ঠাইত এই দুইটা আনিব গম মাইনাসৰ 2x মাইনাসৰ 3x তাৰ পিছত প্লাস 3 আছে প্লাস 3 সো এই দুইটা হেল্প কৰিছে এই মিডিলটো ভাঙাত এই দুইটা যেনেকুৱা আছে তেনেকুৱা বহুৱাইছো ইকুৱেল 0 এতিয়া কি কৰিব লাগিব সোয়া এই দুইটাৰ পৰা কমন লব লাগিব তেনেহলে এই দুইটাত কমন কি আছে 2 আছে আৰু x এটা কমন আছে তেনেহলে সোয়া 2x কমন লোৱাৰ পিছত ইয়াতে থাকিল কি x এটা থাকিব কাৰণ সো x দুটা আছে নহয় এটা ওলাই গৈছে আৰু 2 টো ওলাই গলে তাৰ পিছত মাইনাস ইয়াতে কি থাকিব একো না থাকে মানে 1 থাকিব সো 2x টো ওলাই গল তাৰ পিছত সোয়া ইয়াতে মাইনাস আছে মাইনাস টো লৈ লও এই দুইটাত কমন কি থাকিব সোয়া 3 দেখি আছো কমন 3 লৈ লৈছো থাকিব x আৰু সব মাইনাসে প্লাস হ'ব তেনেহলে ইয়াতে মাইনাস বহুৱাব লাগিব 3 1 জাৰ 3 তেনেহলে 1 মানে 3 ওলাই গৈছে তো একো নাই মানে 1 থাকিছে ইকুৱেল 0 এতিয়া সোয়া বাহিৰৰ এটা লম 2x - 3 এই দুইটা মিলাই প্লাই আৰু ভিতৰৰ দুইটা কমন আছে এটা লৈ লও x - 1 সো এই দুইটা আকৌ সমান হ'ব লাগিব নহলে ভাবিবা যে সমাধানটো তোমালোকৰ ভুল হৈ আছে এতিয়া সোয়া ইয়াৰ পৰা মই দুটা মূল উলাই দিম এটা হৈছে 2x - 3 = 0 আনটো x - 1 = 0 ৰাখি প্লাই মানে এই দুইটাৰ ইকুৱেলত 0 ৰাখিছো এটা প্ৰথমতে ইয়াৰ পৰা উলাও 2x ৰাখো -3 টো হেইছিৰত গলে +3 হ'ব x ৰাখি দিও 3/2 হৈ যাব সো 2 পূৰণ হৈ আছিল হৰণ হৈ গৈছে এতিয়া ইয়াৰ পৰা x = -1 হেইছিৰত গলে +1 হ'ব এতিয়া সো কোৱেশ্চনে আমাক কৈছিল যে উৎপাদক পদ্ধতিত সমীকৰণটোৰ মূল উলোৱা তেনেহলে আমি মূল উলাই দিছো উৎপাদক পদ্ধতি এইটো হৈছে উৎপাদক পদ্ধতি আৰু এনেকুৱা কোৱেশ্চন আমি বহুত ক্যাটাগৰী আইছো ইয়াতে লিখি দিও এতেকে মূল দুটা হল সো মূল দুটা হল কি এটা হৈছে 3/2 আৰু এটা হৈছে 1 এতিয়া সো ইয়াতে অংকটো সমাপ্ত হৈছে এতিয়া উদাহৰণ 4 টো চাও এতিয়া সো ছাত্ৰ-ছাত্ৰীসকল উদাহৰণ 4 টো সো উদাহৰণ 4 এ কি কৈছে 6x স্কয়াৰ - x - 2 = 0 দ্বিঘাত সমীকৰণটোৰ মূল উলিওৱা সো ইয়াতে কোনো পদ্ধতি মেনশন কৰা নাই আমি যিকোনো পদ্ধতিত কৰিব পাৰিম ইয়াৰ আগৰ উদাহৰণত কৈছিল উৎপাদক পদ্ধতিৰে আমি মূল উলাব লাগে ইয়াতে কোনো পদ্ধতি কোৱা নাই তেনেহলে সো ইয়াতে তোমালোকে যেটো সুবিধা পোৱা হেতু পদ্ধতিতে কৰিবা মই এটো
আকৌ উৎপাদক পদ্ধতিতে কৰিম সো উৎপাদক পদ্ধতি কেনেকুৱা স্কয়াৰ থকাটো আৰু ধ্ৰুবক পদ যেটো আছে এই দুইটা হেল্প কৰে মধ্যপদটো ভাঙা সেইকাৰণে এটুক মধ্যপদ বিশ্লেষণ পদ্ধতিও কোৱা হয় তেনেহলে সোৱা এই দুইটা হেল্প কৰিব কেনেকুৱা হেল্প কৰিব সোৱা এই দুইটা পূৰণ হ'ব তেনেহলে পূৰণ হলে কি হয় মই সাইডত লিখি লওঁ প্লাসে মাইনাস 6 2 জাৰ 12 লগতে x স্কয়াৰ আছে x স্কয়াৰ মানে 6x স্কয়াৰ আৰু -2 পূৰণ কৰি পাইছো আমি 12x স্কয়াৰ এতিয়াকে ভাঙিম সোৱা 12ক মই 12 ৰ উৎপাদক কেইটা লওঁ 2 ৰেস 12ত 6 টাইম আকৌ 2 এৰে যাব 2 6ত 3 বাৰ হৈ গৈছে এতিয়া এই তিনিটা সংখ্যাৰে এনেকুৱা বনাব লাগিব যাতে পূৰণ কৰিলে -12x স্কয়াৰ হয় আৰু এড কৰিলে যোগবিয়োগ কৰিলে -x হয় তেনেহলে সময় দেখিছো 2 2 জাৰ 4 আৰু 3 ৰাখিলে সো 4 ৰ পৰা 3 মাইনাস কৰিলে এটা x বাকি থাকিব আৰু 4 3 জাৰ 12 হ'ব তেনেহলে সোৱা এতিয়া পূৰণ কৰি আমি আনসাৰ মাইনাসৰ পাবলৈ হলে এটা প্লাসৰ ৰাখিব লাগে এটা মাইনাসৰ ৰাখিব লাগে এটো আমি জানো এতিয়া সোৱা আমাৰ মাইনাসৰ সংখ্যাটো ডাঙৰ ৰাখিব লাগিব কাৰণ সোৱা ইয়াতে টোটাল কৰি পেলাই মাইনাসৰ আনসাৰ পাব লাগে আমাৰ মিডলত 2 হ'ব লাগে তেনেহলে ইয়াতে বুজি পাইছো যে এই পূৰণটোৰ ফালে চাই বুজি পাইছো যে এটা প্লাসৰ এটা মাইনাসৰ ৰাখিব লাগিব আৰু এই মিডলৰ পদটো চাই পেলাই বুজিব পাৰিছো যে মাইনাসৰটো ডাঙৰ ৰাখিব লাগিব কাৰণ আমাৰ আনসাৰটো মাইনাসৰ হ'ব লাগিব তেনেহলে মাইনাসৰ ডাঙৰ হলে কি হ'ব 2 2 জাৰ 4 এই 4ক আমি মাইনাসৰ ৰাখিম আৰু 3ক প্লাসৰ ৰাখি দিম আৰু দুইটাৰ লগত x লগাই দিও এতিয়া সবা দুইটা হৈ যাব মই ক্যালকুলেট কৰি দেখুৱাই আছো সো এটো মাইনাস সো ইয়াতে এটো মাইনাসৰ 4x প্লাসৰ 3x ক্যালকুলেট কৰিলে মাইনাসৰ সংখ্যা থাকিব কাৰণ সোৱা মাইনাসটো ডাঙৰ 4টাৰ পৰা 3টা গলে মাইনাসৰ এটা x থাকিব এতিয়া এটো সোৱা হৈছে নহয় এতিয়া পূৰণ কৰি সোৱা হেতু হয় নেকি প্লাসে মাইনাসে মাইনাস 3 4 জাৰ 12 x x x স্কয়াৰ সোৱা পূৰণ কৰিলে এটো হৈছে আৰু টোটাল কৰিলে -x এই মিডলত হৈছে তেনেহলে আমি এই -x ৰ ঠাইত এইখিনিক ৰিপ্লেস কৰিব পাৰিম সোৱা ৰিপ্লেস কৰি দিও 6x স্কয়াৰ -x ৰ ঠাইত +3x -4 প্লাসৰ 3x আৰু মাইনাসৰ 4x এইখিনিক আনি বহুৱাই দিছো তাৰ পিছত -2 আছে -2 এতিয়া এটা কথা সোৱা তোমালোকে এই দুইটা হেল্প কৰিছে মিডলটো ভাঙাত তেনেহলে মিডলটো ভাঙিছে এটো যেনেকুৱা আছে তেনেকুৱা বহিছে -2 যেনেকুৱা আছে তেনেকুৱা বহিছে এতিয়া নেক্সট স্টেপত আমি ইয়াৰ পৰা কমন লম কমন কি হ'ব সোৱা ইয়াতো 3 আছে ইয়াতো 3 আছে আৰু x আছে তেনেহলে 3x কমন এতিয়া সোৱা ইয়াৰ পৰা 3x ওলাই গলে কিমান থাকিব 3 2 জাৰ 6 হয় তেনেহলে 6 ৰ পৰা 3 ওলাই গলে 2 থাকিব আৰু সোৱা ইয়াতে x স্কয়াৰ আছে মানে দুটা x এটা x ওলাই গলে আৰু এটা x থাকিব তাৰ পিছত প্লাস আছে প্লাস ইয়াতে সোৱা টোটাল 3x ওলাই গৈছে তেনেহলে একো নাই মানে 1 আকৌ সমালে এই উপৰখিনি হ'ব লাগে সোৱা 3 2 6 x x x স্কয়াৰ হৈছে তাৰ পিছত সোৱা এটো 3x প্লাসে প্লাসে প্লাস 3x 1 জাৰ 3x তেনেহলে সোৱা এটো সমালে উপৰখিনি হৈছে মানে ঠিকই আছে তাৰ পিছত সোৱা মাইনাস আছে মাইনাস লৈ ল এতিয়া এই দুইটাৰ পৰা কমন কি আহিব সোৱা এই দুইটাৰ পৰা কমন মই দেখি আছো 2 আছে দুইটাত কমন তেনেহলে 2 ওলাই দিলে 2 2 জাৰ 4 হয় তেনেহলে আৰু এটা 2 থাকিব লগত x আছে x তাৰ পিছত সোৱা এটো মাইনাস হ'বলৈ মাইনাসে প্লাসে মাইনাস 2 1 জাৰ 2 তেনেহলে ইয়াতে 1 দিব লাগিব মানে 2 ওলাই গৈছে তেনেহলে একোই নাই মানে 1 আছে ইকুৱেল 0 এতিয়া সোৱা এই ব্ৰেকেট দুইটাও সেম হৈছে ব্ৰেকেট বেলেগ বেলেগ হলে অংকটো ভুল হলহেতেন এতিয়া বাহিৰৰ এটা লৈ লওঁ 3x আৰু মাইনাসৰ 2 সো এই 3x লৈছো আৰু মাইনাসৰ 2 লৈছো আৰু এই ব্ৰেকেট দুইটা সেম আছে দুইটাৰ পৰা যিকোনো এটা লৈ লোৱা 2x প্লাসৰ 1 ইকুৱেল 0 এতিয়া এই দুইটাৰ পৰা দুটা মূল ওলাব সো তেনেহলে 3x - 2 ইকুৱেল এবাৰ 0 ৰাখিম আৰু এই 2x + 1 ইকুৱেল এবাৰ 0 এই দুইটাৰ পৰা দুটা মূল ওলাম সেই কাৰণে এনেকুৱা লিখিছো সো 3x ৰাখি দিও +2 -2 টো হেইচিটত গলে +2 হ'ব x ৰাখি দিও 2 হেইচিটত আছে আৰু 3 পূৰণ হৈ আছে নহয় হেইচিটত গলে হৰণ হ'ব এতিয়া এইটোৰ পৰা 2x টো ৰাখো +1 টো হেইচিটত গলে -1 x ৰাখি দিও -1 আছে আৰু 2 টো পূৰণ হৈ আছে হেইচিটত গলে হৰণ হ'ব এতিয়া সো মূল দুটা ওলাইছে এটা হৈছে 2/3 এটা হৈছে -1/2 এতিয়া সো কোৱেশ্চন আমাক কৈছে যে দ্বিঘাত সমীকৰণটোৰ মূল উলিওৱা সো দুই ঘাত আছে সেই কাৰণে দ্বিঘাত সমীকৰণ কৈছে আৰু যিকোনো পদ্ধতি কৰিব পাৰিবা তোমালোকে মই এটো উৎপাদক পদ্ধতিত কৰিছো কাৰণ এটো ছুটি হয় এতিয়া মই ইয়াতে লিখি দিও মূল দুটা হল 2/3 এটা আৰু -1/2 এটা সো ইয়াতে লিখি দিছো মূল দুটা হল 2/3 আৰু -1/2
এতিয়া চোৱা ইয়াতে উদাহৰণ 4টো সমাপ্ত হৈছে এতিয়া হা উদাহৰণ 5টো চাওঁ এতিয়া চোৱা ছাত্ৰ-ছাত্ৰীসকল উদাহৰণ 5টো চোৱা উদাহৰণ 5এ কি কৈছে 3x স্কয়াৰ মাইনাছ 2 ৰুট 6x প্লাছ 2 ইকুৱেল 0 দ্বিঘাত সমীকৰণটোৰ মূল ওলোৱা চোৱা এই কুৱেশ্যনটো কুৱেশ্যন নম্বৰ 4ৰ নিচিনা কৈছে আমাক মূল ওলাব লাগে কিন্তু কোনো পদ্ধতি মেনশ্যন কৰা নাই সেইকাৰণে আমি এইটো যিকোনো পদ্ধতিত কৰিব পাৰিম এতিয়া চোৱা এইটো মই মধ্যপদ বিশ্লেষণ পদ্ধতি বা উৎপাদক পদ্ধতি যিটো কোৱা হয় এই পদ্ধতিত নকৰিম এইটো পদ্ধতিত কৰিলে চোৱা ইয়াতে ৰুট 6 আছে নহয় সেইকাৰণে এইটো বহুত টাফ হৈ যাব সেইকাৰণে মই এইটো দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি পেলাই কৰিম চোৱা কেনেকুৱা এতিয়া চোৱা সমীকৰণটোৰ মূল দুটা ওলাবলৈ মই সমীকৰণটো লিখি লৈছোঁ আৰু তোমালোকক কৈছে নহয় মই এইটো দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি কৰিম সেইকাৰণে মই ইয়াতে লিখি দিছোঁ দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি পাওঁ আৰু তলতে মই দ্বিঘাত সূত্ৰটো লিখি লৈছোঁ চাই লোৱা দ্বিঘাত সূত্ৰটো কেনেকুৱা x ইকুৱেল মাইনাছ b প্লাছ মাইনাছ ৰুট অভাৰ b স্কয়াৰ মাইনাছ 4ac ডিভাইডেড বাই 2 আহিছে এইটো মুখস্থ কৰি ল'বা চোৱা এই দ্বিঘাত সূত্ৰত আৰু বহুতো কুৱেশ্যন তোমালোকে আগফালে কৰিব লাগিব ডাইৰেক্টলি এনেকুৱা মেনশ্যন কৰি দিয়া থাকিব যে মূল দুটা ওলোৱা দ্বিঘাত সূত্ৰ ব্যৱহাৰ কৰি গতিকে দ্বিঘাত সূত্ৰটো মুখস্থ কৰি ল'বা এতিয়া চোৱা সূত্ৰটোত a b c আছে এইখিনি আমি সমীকৰণটোৰ পৰা ওলাম চোৱা এইটো কেনেকুৱা ওলাম সমীকৰণটোক মই চোৱা কম্পেয়াৰ কৰিম ax স্কয়াৰ প্লাছ bx প্লাছ c ইকুৱেল 0 ইয়াৰ লগত কিয় কম্পেয়াৰ কৰিম দ্বিঘাত সমীকৰণবোৰ এই আৰ্হিত থাকে চোৱা ইয়াতে দ্বিঘাত আছে ঘাতটো আছে গতিকে এইটো দ্বিঘাত সমীকৰণৰ আৰ্হি গতিকে এইটো হৈছে দ্বিঘাত সমীকৰণৰ আৰ্হি x স্কয়াৰৰ লগত a থাকে x ৰ লগত b থাকে আৰু c অকলে থাকে তেনেহ'লে চোৱা ইয়াতে a b c কেনেকুৱা আছে লিখি লওঁ ইয়াতে x স্কয়াৰৰ লগত a তেনেহ'লে ইয়াতে চোৱা x স্কয়াৰৰ লগত 3 আছে যেতিয়া a ইকুৱেল হ'ব 3 b ইকুৱেল কিমান হ'ব চোৱা x ৰ লগত b থাকে তেনেহ'লে ইয়াতে x ৰ লগত মাইনাছ 2 ৰুট 6 আছে তেনেহ'লে b ৰ ভেলু হ'ব মাইনাছ 2 ৰুট 6 আৰু c থাকে অকলে তেনেহ'লে অকলে কি আছে 2 আছে গতিকে c ৰ ভেলু হ'ব 2 এতিয়া এই ভেলুখিনি এই সূত্ৰত আনি বহুৱাম চোৱা ইয়াতে চোৱা প্ৰথমতে আছে মাইনাছ b আৰু b ৰ ভেলুটো অলৰেডি মাইনাছত আছে সেইকাৰণে মই দুটা মাইনাছ লিখিব লাগিব আৰু ভেলুটোক মই আনি মাইনাছত বহুৱাম চোৱা এইটো হৈছে সূত্ৰৰ মাইনাছ আৰু এতিয়া ভেলু বহুৱাইছোঁ b ৰ ভেলু মাইনাছ 2 ৰুট 6 চোৱা দুটা মাইনাছ আছে সেইকাৰণে মই ব্ৰেকেটটো দিছোঁ এইটো হৈছে সূত্ৰৰ মাইনাছ আৰু এইটো b ৰ ভেলুৰ লগত মাইনাছ তাৰপিছত আছে প্লাছ মাইনাছ ৰুট অভাৰ b স্কয়াৰ মাইনাছ 4ac b স্কয়াৰ মানে কিমান মাইনাছ 2 ৰুট 6 মানে এইটো b ৰ ভেলু আৰু ওপৰত স্কয়াৰ আছে যেতিয়া ব্ৰেকেট দি পেলাই ওপৰত স্কয়াৰ তাৰপিছত 4ac মাইনাছ সূত্ৰৰ 4 ইনটু a কিমান 3 আৰু c কিমান 2 বহুৱাই দিছোঁ ডিভাইডেড বাই 2 আহিছে 2 ইনটু a কিমান 3 এতিয়া এইখিনিক আমি কেলকুলেট কৰোঁ চোৱা মাইনাছে মাইনাছে এইটো প্লাছ হৈ গৈছে আৰু 2 ৰুট 6 আছে লিখি দিছোঁ তাৰপিছত আছে প্লাছ মাইনাছ লওঁ তাৰপিছত আণ্ডাৰ ৰুটৰ ভিতৰত চোৱা ইয়াতে মাইনাছ 2 ৰুট 6 হোল স্কয়াৰ মানে চবৰ ওপৰত স্কয়াৰ আছে সেইকাৰণে হোল স্কয়াৰ দিয়া হৈছে মানে মাইনাছো দুটা মাইনাছ দুটাই মাইনাছ মাইনাছ প্লাছ হৈ যাব আৰু 2 দুটাই কিমান হ'ব 2 2 জাৰ 4 হৈ যাব আৰু স্কয়াৰ ৰুটে কেনচেল হৈ 6 টো অকল 6 হৈ ওলাই আহিব তাৰপিছত চোৱা মাইনাছ আছে মাইনাছ 4 3 জাৰ 12 12 2 জাৰ 24 আৰু তলত 2 3 জাৰ 6 এতিয়া চোৱা ইয়াতে 2 ৰুট 6 যেনেকুৱা আছে তেনেকুৱা ৰাখোঁ আৰু এইটো আণ্ডাৰ ৰুটৰ ভিতৰৰখিনি সলভ কৰিম এতিয়া চোৱা 6 4 গুণ 24 তাৰপিছত আছে মাইনাছৰ মাইনাছ আকৌ 24 আৰু তলত কিমান আছে 6 এতিয়া চোৱা এইটো যেনেকুৱা আছে তেনেকুৱা ৰাখোঁ 2 ৰুট 6 প্লাছ মাইনাছ চোৱা 24ৰ পৰা 24 গ'লে আণ্ডাৰ ৰুটৰ ভিতৰত কিমান হ'ব 0 হ'ব আৰু তলত 6 আছে 6 এতিয়া চোৱা ইয়াতে প্লাছ মাইনাছ আছে মানে গোটেইখিনি এবাৰ প্লাছৰ হ'ব এবাৰ মাইনাছৰ হ'ব তেনেহ'লে লিখি দিওঁ চোৱা x ইকুৱেল চোৱা এই সকলোকেইটাৰ ইকুৱেলত x আছে গতিকে এইবাৰ মই দুবাৰ লিখি আছোঁ তথাপি x ইকুৱেল দিব লাগিব চোৱা 2 ৰুট 6 এবাৰ প্লাছ দি পেলাই ৰুট 0 ডিভাইডেড বাই 6 আৰু এবাৰ x ইকুৱেল 2 ৰুট 6 মাইনাছ দি পেলাই ৰুট অভাৰ 0 ডিভাইডেড বাই 6 এতিয়া এইখিনি আমি সলভ কৰি দিলে দুটা মূল ওলাই যাব চোৱা ইয়াতে চোৱা ৰুট 0ৰ কোনো ভেলু নাই মই এইটো দুবাৰ লিখাৰ কাৰণ হৈছে চোৱা দুটা মূল ওলাব লাগে সেইকাৰণে এতিয়া মই ইয়াতে ৰুট 0 আছে সেইকাৰণে এইটোক 2 ৰুট 6 লিখিম ডিভাইডেড বাই 6 যেনেকুৱা আছে তেনেকুৱা 0ৰ কোনো ভেলু নাই তেনেহ'লে এইটোকো লিখিম কেনেকুৱা
2 root 6 divided by 6 এতিয়া সো 2 দি 6 তিনিবাৰ তেনেহলে এটো ওলাইছে কিমান root 6 divided by 3 আৰু এটো x এটো এনেকুৱা হ'ব x 2 6 3 times তেনেহলে ওপৰত হ'ব root 6 divided by 3 এতিয়া সো এটো আমি জানো যে যদি b square minus 4ac এর ভ্যালু 0 ওলায় তেনেহলে সমান দুটা মূল ওলায় বা তোমালোকে এনেকুৱা কৰিব পাৰা যে এই root 0 টো ইয়াতে নি দি প্লাই এটুক দুবাৰ লিখি পেলাই এনেকুৱা সমান দুটা মূল ওলাই দিলে হৈ গল এতিয়া সো আনসারটো এনেকুৱা ৰাখিলেই হৈ গল মূল দুটাটো ওলাই গৈছে কিন্তু কিতাবত এনেকুৱা দিয়া নাই আনসারটো বেলেগ দিছে মই কিতাবৰ দৰে বনাই পেলাই দেখুৱাই আছো সো তোমালোকক x equal সো root over 6 ক তোমালোকে এনেকুৱা লিখিব পাৰিবা নহয় root 2 into root 3 সো root 2 আৰু root 3 মিলি পেলাই কিমান হ'ব 2 3 গুণ 6 under root 6 হ'ব কাৰণ দুইটা ৰুটৰ ভিতৰত আছে আনসারও ৰুটৰ ভিতৰত ওলাব তাৰ পিছত তলত 3 টুক মই এনেকুৱা লিখিব পাৰিম যে root 3 into root 3 সো root 3 into root 3 স্কয়ার হৈ পেলাই স্কয়ার ৰুটে ক্যান্সেল হৈ পেলাই আকৌ 3 এ ওলাব সেই কাৰণে আমি সিঙ্গেল 3 এনেকুৱা root 3 into root 3 লিখিব পাৰো এতিয়া সো root 3 ক্যান্সেল হৈ গল এতিয়া ওলাইছে কি x equal root 2 divided by root 3 তোমালোকে এটো কেনেকুৱা লিখিব পাৰা যে x equal under root সবত কমাই পেলাই 2 divided by 3 সো এনেকুৱা ডাইৰেক্টলি under root টো কমন লৈ লৈছো 2 ৰ ওপৰতো আছে 3 ৰ ওপৰতো আছে বা এনেকুৱাও ৰাখিব পাৰা এতিয়া সো এইটো আৰু এইটো তো সেম আছে এটুক এনেদৰে বনাব পাৰিছো তেনেহলে এটুকু সেম বনাব পাৰিম তেনেহলে গোটেইখিনি আকৌ ৰিপিট নকৰি পেলাই ডাইৰেক্ট আনসারটো মই ইয়াতে লিখি দি আছো 2 divided by 3 under root 2 divided by root 3 এতিয়া সো ইয়াতে মই ফাইনাল আনসারটো লিখি দিছো যে মূল দুটা হল root 2 divided by 3 আৰু root 2 divided by 3 এই দুইটা ইয়াতে লিখিছো এতিয়া সো ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু সো এই দিগাত সমীকৰণটোৰ বিষয়ে মই এক্সাৰসাইজ 4.4 ত আৰু ভালদৰে ডিসকাস কৰি দিছো তোমালোকে 4.4 টো চাই লবা লিংক ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা আৰু ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ